14 এপ্রিলত মুকলি হ'ব নামৰূপৰ অসম পেট্রোকেমিকেল লিমিটেডৰ বৰ্ধিত মিথানল প্ৰকল্প। মহানগৰীৰ সৰু হোজাৰ পৰা ভাৰ্চুৱেলি প্ৰধানমন্ত্ৰী উদ্বোধন কৰিব এই প্ৰকল্পটো। প্ৰকল্পটোৱে উৎপাদন কৰিব দৈনিক 500 টন মিথানল আৰু 200 টন ফৰ্মেলিন। ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ। সকলো ঠিকে থাকে থাকিলে অহা 14 এপ্ৰিলৰ দিনা সৰুহোজা ষ্টেডিয়ামৰ পৰা ভাৰ্চুৱেল পদ্ধতিৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উন্মোচন কৰিব নামৰূপৰ অসম পেট্ৰকেমিকেল লিমিটেডৰ বৰ্ধিত মিথানল প্ৰকল্প। আনুষ্ঠানিকভাৱে অহা 14 এপ্ৰিল তাৰিখে যিহেতু ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁ অসমলৈ আহিব। অসমলৈ অহা আভাৰ তেওঁৰ এই যাত্ৰাতেই আমাৰ এই প্ৰকল্পটো শুভ উদ্বোধন কৰাৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিছে বা আমাৰ যি ৰাজ্য চৰকাৰ আছে এই ৰাজ্য চৰকাৰৰ এটা আগ্ৰহ আছিলে যে এই প্ৰকল্পটো ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া হতুৱাই এইটো এই প্ৰকল্পটো দেশবাসীৰ বাবে উৎসৰ্গা কৰিব। উল্লেখযোগ্য যে 2013 চনত তেতিয়াৰ মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈয়ে বৰ্ধিত প্ৰকল্পটোৰ আধাৰশিলা স্থাপন কৰাৰ পিছত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু উদ্যোগ মন্ত্ৰী বিমল বৰাই বৰ্ধিত মিথানল প্ৰকল্পটোৰ কাম আগবঢ়াই নিয়ে। প্ৰকল্পটোৱে দেশৰ ভিতৰতে এটা লাভজনক উদ্যোগ প্ৰতিষ্ঠান হিচাপে লাভ কৰিবলৈ সক্ষম হ'ব বুলি আশাবাদী অসম পেট্ৰকেমিকেল লিমিটেডৰ অধ্যক্ষ বিকুল ডেকা। স্থানীয়ভাৱে যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ কাৰণে নিশ্চয় এটা আশাৰ বতৰা হ'ব। আমি সকলোৱে বিচাৰোঁ যে অসমৰ যি মানে বৰ্ধিত নিবনুৱা সমস্যা এই নিবনুৱা সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত কিঞ্চিত পৰিমাণে হ'লেও আমি তেখেতসকলক আশাৰ এঙুলি দেখুৱাব পাৰিম বুলি আমি ভাবিছোঁ। বৰ্ধিত মিথানল প্ৰকল্পটোৱে দৈনিক 500 টন মিথানল আৰু 200 টন ফৰ্মেলিন উৎপাদন কৰি ভাৰতবৰ্ষৰ লগতে ভূটান, নেপাল আৰু বাংলাদেশৰ বজাৰ দখল কৰাৰ পৰিকল্পনা কৰিছে অসম পেট্ৰকেমিকেল লিমিটেডে। ভূটান, বাংলাদেশ আৰু নেপালৰ লগত আমি যোগাযোগ কৰিছিলোঁ। বাংলাদেশত ইয়াৰ মিথানল আৰু ফৰ্মেলিনৰ যথেষ্ট চাহিদা আছে। বৰ্ধিত মিথানল প্ৰকল্পটো উন্মোচন কৰাৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু উদ্যোগ মন্ত্ৰী বিমল বৰাৰ প্ৰচেষ্টাত কেইবাটাও ভটিয়নী উদ্যোগৰ নিৰ্মাণৰ কাম আৰম্ভ কৰা হ'ব। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।